Welcome to the channel. So, আজি তোমালোকক মই এনেকুৱা এটা মোটিভেশনাল ষ্টৰীৰ কথা কম যোনটো জানি হয়তো তোমালোকে বহুত নিজৰ লাইফত আগবাঢ়ি যাবলৈ অনুপ্ৰেৰণা পাবা। আমি যেতিয়া কিবা যিকোনো পৰীক্ষাৰ কাৰণে প্ৰিপৰেশ্যন চলাই থাকো তেতিয়া বহুত কিছুমান নেগেটিভ কথাই আমাৰ মাইণ্ডটোক ইফেক্ট কৰে। গতিকে এইটো সময়ত আমি পজিটিভ হোৱাটো বহুত দৰকাৰী হয়। চ' মই তোমালোকক এটা কাম কৰিম, প্ৰত্যেক সপ্তাহতে এনেকুৱা এটা এটা ৰিয়েল লাইফৰ ষ্টৰী তোমালোকক আগবঢ়াম যাতে তোমালোকে সেই ভিডিঅ'টো চাই পেলাই নিজেও বহুতখিনি অনুপ্ৰাণিত হোৱা। গতিকে দেৰি নকৰি আহাচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি তোমালোকক মই এনেকুৱা এজন ব্যক্তিৰ বিষয়ে ক'ম যিজনী ছোৱালী যেতিয়া 4 বছৰ বয়স আছিলে তেতিয়া পলিঅ' ৰোগত আক্ৰান্ত হৈ ভৰি দুখন বেয়া হৈ গ'ল, বেংগলৈ ঘূৰি ফুৰে। সেইজনী ছোৱালীয়ে ডাঙৰ হৈ পেলাই 1960 চনত অলিম্পিকত দৌৰ প্ৰতিযোগিতাত অংশ লৈছে আৰু অংশ লোৱাৰ উপৰি 3টা ইভেণ্টত গ'ল্ড মেডেল পাইছে। চ' ইয়াৰ আৰু কিমানখিনি সংগ্ৰাম আছিলে সেই গোটেইখিনি তোমালোকক মই আজি জনাম। চ' ভিডিঅ'টো লাষ্টলৈকে চাই থাকা আৰু যদি কোনোবাই ফাৰ্ষ্ট টাইম চেনেলটো চাই আছা চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া, এনেকুৱা আৰু ভিডিঅ' পাই থাকিবা। কথা পাতিম উইলমা ৰাডল্ফ, আমেৰিকাৰ এজন বিখ্যাত দৌৰবিদ, নামটো উইলমা ৰাডল্ফ। তেওঁ যেতিয়া 4 বছৰ আছিলে, মানে তেওঁ যেতিয়া জন্ম হৈছিলে তেতিয়াৰ পৰাই তেওঁ মানে বহুত বেমাৰত আক্ৰান্ত হৈ আছিলে, মানে তেওঁৰ জোখতকৈ আগতেই তেওঁ জন্ম লাভ কৰিছিলে, মানে যিমানখিনি সময়ত জন্ম হ'ব লাগিছিলে তাতকৈ অলপ আগতেই জন্ম হ'ল। সেইটো কাৰণে মানে তেওঁৰ ওজনটো বহুত কম হৈছিলে জোখতকৈ। চ' তেতিয়া জন্মৰ পৰাই তেওঁ বহুত বেমাৰ আৰু জ্বৰ, তাৰপিছত যেতিয়া 4 বছৰ হৈছিলে তেওঁ নিউমনিয়াত আক্ৰান্ত হ'ল, নিউমনিয়া নামটো শুনিছা, তাৰপিছত পলিঅ' হ'ল, পলিঅ' হৈ পেলাই ভৰি দুখন বেয়া হ'ল। ঠিক আছে, ভৰি দুখন বেয়া হৈ তেতিয়া পেং লৈ খোজকাঢ়ে আৰু চকীখনত লৈ ফুৰে আৰু তেওঁ মানে পিতৃ মাতৃও ইমান ধনী নাছিলে। চ' তেওঁৰ পিতৃ আছিলে কুলি আৰু মাতৃ আছিলে বেলেগৰ ঘৰত কাম কৰি মানে খোৱা মানুহৰ তেওঁলোক। চ' গতিকে সৰুতে সেইখিনি হ'ল। চ' সৰুতে সেইখিনি হোৱাৰ পিছত তেওঁ বহুত ভাগি পৰিছিলে কাৰণ স্কুলতো যাব পৰা নাই, কিন্তু তেওঁ মাতৃ তেওঁ মাক বহুত শক্তিশালী আছিলে, মনৰ পৰা বহুত শক্তিশালী আছিলে। যেতিয়া 4 বছৰত ভৰিখন বেয়া হ'ল তেতিয়া চিকিৎসকে এটা কথা কৈছিলে যে এই আৰু জীৱনত কেতিয়া উঠিব নোৱাৰিব, কিন্তু মাতৃয়ে সেই সময়ত কৈছিলে যে এক মই উঠাই পেলাই দেখাম এদিন। আৰু সেই হিচাপত মানে ছোৱালীজনীক বহুত মানে অনুপ্ৰেৰণাদায়ক কথা কয়, বহুত বহুত মটিভেশ্যনেল কথা কয় যে তুমি পাৰিবা, পৃথিৱীত নোৱাৰা কাম একো নাই, গতিকে তুমিও এদিন নিজৰ ভৰিখনত উঠিব পাৰিবা। চ' তেনেকৈ দিনবোৰ গৈ আছে আৰু, তাৰপিছত স্কুলত নাম লগাই দিলে, তেনেকৈ স্কুলত লৈ যায় মাকে। আৰু কিন্তু স্কুলত মানে ছোৱালীজনীয়ে লগৰবিলাকৰ পৰা বহুত ইটিকিং সূচক মানে মন্তব্য পাইছিলে কাৰণ ভৰি দুখন তাৰ পেং লৈ যায় চবেই হাঁহে দেখি। এদিন কি হ'ল, তাই মানে মাৰিয়া ৰাডল্ফে নিজৰ টিচাৰক সুধিলে, মানে অলিম্পিকৰ বিষয়ে সুধিলে যে অলিম্পিক কেনেকুৱা হয়, তাত কি কি ধৰণৰ গেম খেলে, সেইবিলাকৰ বিষয়ে সুধিলে। আৰু তেতিয়া শিক্ষকজনে হাঁহিলে, শিক্ষকজনে হাঁহি পেলাই কৈছে তুমিচোন ভৰিতে উঠিব নোৱাৰা নিজে আৰু অলিম্পিকৰ বিষয়ে সোধা। সেইদিনা মানে মাৰিয়াৰ গাটো লাগি গ'ল কথাটো যে হয় মই এদিন উঠি পেলাই দেখাব লাগিব, অকল উঠি দেখুৱাই নহয় মই এনেকুৱা এটা কাম কৰি দেখাব লাগিব যাতে চবেই এদিন মোক লৈ গৌৰৱ অনুভৱ কৰে। ইটিকিং সূচক মন্তব্য পাইছিলে যেতিয়া মাৰিয়া লগৰ ল'ৰা ছোৱালীৰ লগত খেলিবলৈ যায় তেতিয়া সিহঁতেও তাইক হাঁহে তুমিতো পেং লৈ আহিছা কি খেলিবা, তেনেকৈ হাঁহে। কিন্তু সেই তেতিয়াৰ পৰা মানে লাহে লাহে তাইৰ মনত এইটো ভাৱ আহিল যে হয় মই কৰি দেখাব লাগিব, মই এদিন চবকে দেখাব লাগিব। চ' তাই মানে মাকেও বহুত সাহস দিছিলে যে তুমি ভৰিখনত উঠিব পাৰিবা। তেনেকৈ মানে তাই 12-13 বছৰমান হ'ল, সেইটো সময়তে মানে তাই একদম কষ্ট কৰি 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 এদিন ভৰিখনত উঠিব পাৰিলে, খোজকাঢ়িব পাৰিলে। তেতিয়া পেংডালো মানে পেং নোলোৱাকৈ খোজকাঢ়িছে আৰু, ভাবা সৰুৰ পৰাই পেং লৈ খোজকাঢ়ি আহিছে কাৰণ তাইটো বেমাৰ, কিন্তু 12 বছৰ বয়সত উঠি দিলে। তেতিয়া তাই চিকিৎসককেইজনো আচৰিত হৈ গৈছিলে, যিজন চিকিৎসকে কৈছিলে যে এই ভৰিত কেতিয়াও উঠিব নোৱাৰিব তেতিয়া আচৰিত হৈ গৈছিলে। আৰু তেতিয়া মাকক কৈছিলে যে আপুনি সঁচাই বহুত শক্তিশালী হয়। গতিকে তোমালোকে দেখিলা ইমানতে কাহিনীটো খতম হোৱা নাই, শুনি থাকা। তাৰপিছত কি হ'ল, তাই স্কুলৰ গেমছত পাৰ্টিচিপেট কৰিলে প্ৰথমবাৰ, ধৰা তাই 14 বছৰমান বয়সত স্কুলৰ গেমছত পাৰ্টিচিপেট কৰিলে, তেতিয়াও বহুতে হাঁহিছিলে যে তুমিনো কি কৰিবা। হয় আৰু তাই শেষৰ ফালেই স্থান পাইছিলে, মানে যিমানখিনি ষ্টুডেণ্টৰ মাজত গেমছ হৈছিলে দৌৰ, তাই একদম লাষ্টত পজিশ্যন পাইছে, চবতকৈ পিছত আছে তাই দৌৰতে, কাৰণ অভিয়াছলি তাই সৰুৰ পৰা দৌৰিব পৰা নাই, গতিকে প্ৰথমবাৰ পাৰ্টিচিপেট কৰিছে। কিন্তু সেইটো সময়ত তাই হাৰ মানা নাই। তোমালোকে যদি আজি এটা মমেণ্টত হাৰি যোৱা আৰু যদি তোমালোকে ভাবা কি আমি একেবাৰে হাৰি গ'লোঁ, সেইটো নহ'ব। তোমালোকে প্ৰথমবাৰ হাৰিছা তাৰ পৰা কিছু শিকা, এইকাৰণে মই এইটো ষ্টৰী কৈ আছোঁ। তাৰপিছত তাই যেতিয়া সেইটো হ'ল, যেতিয়া ফাৰ্ষ্ট দৌৰ কম্পিটিশ্যনটোত হাৰিলে, তাই তেতিয়া বাস্কেটবল খেলিবলৈ ল'লে, তাই স্কুলতো বাস্কেটবল খেলে, ঘৰতো খেলে, অলৰেডি তাই পেং লোৱাটো শেষ হৈ গ'ল, মানে তাই ভৰিত খোজকাঢ়িব পাৰে আৰু। তাৰপিছত কি হ'ল,
তাই তেনেকৈ খেলি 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 এদিন মানে স্কুলত দৌৰ কম্পিটিশ্যনত তাই ফাৰ্ষ্ট পজিশ্যন পাইছে চবৰ ভিতৰত। আৰু তেতিয়া মানে টিচাৰজনে কৈছে যে হয় তুমি এদিন পাৰিবা, তুমি এদিন বহুত ডাঙৰ মানুহ হ'বা, মানে ইমানখিনি বাধা অতিক্ৰম কৰি আজি এইটো পজিশ্যনত আহিছা, গতিকে তুমি বহুত ডাঙৰ মানুহ হ'বা। আৰু সেইদিনাৰ পৰা তাইক মানে প্ৰেক্টিছ কৰা লাগি গ'ল, কোচিঙত লগাই দিলে নাম, স্কুলৰ পৰাই কোচিঙত লগালে নাম, আৰু মানে দৌৰ প্ৰেক্টিছ কৰে আৰু তেতিয়াৰপৰা খুব দৌৰ প্ৰেক্টিছ কৰে। তাৰপিছত 1956ত তাই দৌৰত মানে অলিম্পিকৰ কাৰণে নিৰ্বাচন হৈছে। ভাবা সেই মাৰিয়া যোনজনী ছোৱালী 4 বছৰত পেং লৈ খোজ কাঢ়িছিলে, তাই জন্ম হৈছিলে 1930ত জন্ম হৈছিলে চাগে, সেই সিমান কম বয়সতে অলিম্পিকত পাৰ্টিচিপেট কৰিছে। আৰু 1956ৰ অলিম্পিকত ব্ৰঞ্জ মেডেল পালে দৌৰত আমেৰিকাৰ পৰা। তাৰপিছত 1960ত অলিম্পিক হৈছিলে ইটালীৰ ৰোমত, চ' তাত তাই আমেৰিকাৰ পৰা পাৰ্ট লৈছিলে দৌৰত। আৰু সেই দৌৰ প্ৰতিযোগিতাত 3টা ইভেণ্ট আছিলে, 100 মিটাৰ, 200 মিটাৰ আৰু 400 মিটাৰ। গোটেইকেইটা দৌৰতে তাই ফাৰ্ষ্ট পজিশ্যন আহিছে, গোটেইকেইটা দৌৰতে তাই ফাৰ্ষ্ট পজিশ্যন পাইছে আৰু গ'ল্ড মেডেল পাইছে, মানে ফাৰ্ষ্ট পজিশ্যন মানে গ'ল্ড মেডেল। চ' 3টা ইভেণ্টত 1960 অলিম্পিকত গ'ল্ড মেডেল পাইছে মাৰিয়া ৰাডল্ফ, যিজনী ছোৱালী জন্ম হোৱাৰ পৰাই নিউমনিয়া ৰোগত আক্ৰান্ত, তাৰপিছত পেং লৈ খোজ কাঢ়িছিলে 12 বছৰলৈকে। সেই ছোৱালীজনীয়ে কেতিয়াও আত্মবিশ্বাসটো হেৰুৱা নাছিলে। আজি যদি তোমালোকে পৰীক্ষাত অলপ কম নম্বৰ পাই পেলাই, এটা পৰীক্ষাত কম নম্বৰ পায়ে তোমালোকে যদি ভাবা কি আমি হাৰি গ'লোঁ, সেইটো ভাবিলে নহ'ব। লাইফত আৰু বহুত এটেম্প পাবা, জাষ্ট ফাৰ্ষ্টবাৰতে যদি ফেইলাৰটো একচেপ্ট কৰি লোৱা, সেইটো মানে সেইটো একচেপ্টেবল নহয়। চ' যিমান ফেইলাৰ হৈছা তাৰপৰা শিকা, নতুন নতুন কথা শিকা, কাৰণ কথাত কয় ন, ফেইলাৰ্ছ আৰ দ্য পিলাৰ্ছ অফ ছাকচেছ। চ' তোমালোকে যিমানেই ফেইল হৈছা সিমানেই নতুন নতুন কথা শিকা আৰু নিজৰ ওপৰত আত্মবিশ্বাসটো আনা যে হয় মই পাৰিমেই এদিন। আৰু আমি যেতিয়াই মানে এনেকুৱা এক্সামবোৰৰ প্ৰিপেৰেশ্যন কৰোঁ, পজিটিভ হোৱাটো বহুত দৰকাৰী হয়। চ' মই ভাবিছোঁ কি তোমালোকৰ কাৰণে প্ৰত্যেক সপ্তাহতে এনেকুৱা এটা এটা ৰিয়েল লাইফৰ ষ্টৰী ক'ম, কাৰণ এইটোতো ৰিয়েল লাইফৰ ষ্টৰীয়ে মাৰিয়া ৰাডল্ফ। তোমালোকে ইউটিউবত ছাৰ্চ কৰি চাব পাৰা বা গুগলত ৱিকিপিডিয়াত ছাৰ্চ কৰিব পাৰা মাৰিয়া ৰাডল্ফ। আৰু এই পজিটিভ ষ্টৰীবোৰ যিমান পাৰি পঢ়িব ট্ৰাই কৰা, কাৰণ তোমালোককো আগবাঢ়ি যোৱাত বহুত অনুপ্ৰাণিত কৰিব। থেংক ইউ।